নমস্কার বন্ধু বান্ধবী হৈ গল তো কি খবর আপোনালোক ভাল নে পাৰ নিজ বুলি তো মু ইমানটা বৰটা ভাল নহয় একদম পুৰা কাঁহ হৈ আছে নিজ বুলি জ্বৰ তো আজি মানে একদম ভিডিওটো ষ্টাৰ্ট কৰিছো আৰু দেই আপোনালোকে গহীনত একদম প্ৰথম পৰা শেষলৈকে চাই দিব দেই তো নিজ বুলি আজি মই মানে মই একদম ঘৰ এটা বনাই আছো তো ঘৰটো আপোনালোকক দেখাব বিচাৰিছোঁ দেই ঠিক আছে তো মই মানে এইটো ঘৰটো দেখা হোৱা নাই তো নিজ বুলি অত বস্তুটো আপোনালোকে গহীনত চাই লওক হৈছেগৈ আৰু মানে বস্তুটো ওপৰতে ৰিংডালটো লগাই দিয়া হ'ল তো বস্তুটো গহীনত চাই লওক আপোনালোকে তো হয় বস্তুটো একদম পূৰা ওপৰত ৰিংডালটো লগাই দিয়া আছে তো কাঠ হৈ আছে তো বস্তুটো আপোনালোকে এইটো ইগনোৰ কৰিব আকৌ দেই নিজৰ বুলি কাঠ হ'লে ইগনোৰ কৰিব দেই বস্তুটো তো আপোনালোকক মই ঘৰতে দেখাইছোঁ দেই তো পূৰা একদম প্ৰথমতে উঠি পিনে একদম বস্তুটো গম পালে নাই একদম পূৰা এইটো একদম পূৰা এইটো হেৰি হ'ব যিমান বস্তু আলহিছিলে আহিব যিমান ইয়াত বহিবলৈ এনেকৈ থাকিব যিমান বস্তুটো দেই তাৰপিছত চাই লওক পূৰা তো সেইখিনি গম পাইছে নাই এই ঘৰটো যেন বনাই আছোঁ এইখিনি তো আপোনালোকৰ আশীৰ্বাদ ৰাখক কাৰণ কেলৈ ইউটিউবৰ টকাৰে বনাই আছোঁ মই ইউটিউবৰ টকাৰে ঠিক আছে মানে ইউটিউবৰ টকাৰো আছে লগত আৰু কাম চাম কৰা খেতি খেতি বাতি কৰা পইচাও আছে যেনিবা হ'লেও ইউটিউবৰ টকাও আছে ঠিক আছে তো আপোনালোকৰ আশীৰ্বাদ ঠিক আছে তো আপোনালোকে গহীনত চাই লওক তো আপোনালোকেতো গহীনত চাই লওক তো নিজৰ বুলি গম পাইছে নাই এইটোতো এইটো এইটো মোৰ ৰুম হ'ব দেই তো সেইটো বস্তুটো এইটো গহীনত মোৰ ৰুম হ'ব দেই এইটো ৰুমটো মোৰ হ'ব এইটো গহীনত ইয়াৰ একদম পূৰা বিচনা চিচনা থাকিব পূৰা এইবিলাক ষ্টাইল ষ্টাইল একদম কিবা কিবি থাকিব আৰু বস্তু নিজৰ বুলি খেলটো গম পালে মজা লাগিব একদম পূৰা নিজৰ বুলি অহা নাই তো ৰ'ব ৰ'ব এক মিনিট তো সৰু হ'লেও মানে বস্তুটো গমা নাই সৰু হ'লেও মানে এইটো পকা ঘৰটো বুলি ক'লে মনটোৱে ভাল লাগে তো ইমান ডাঙৰ নহয় সৰু তেনেদৰে বনাইছোঁ আৰু যেনিবা বস্তুটো গমা নাই হ'লেও মানে একদম বহুত মস্তি লাগিছে এইটো বহুত ভাল লাগিছে আৰু নিজৰ বুলি একদম পূৰা বস্তুটো গম পাইছে কাৰণ হৈ আছে তো ইগনোৰ কৰিব দেই বস্তুটো ইগনোৰ কৰিব এইটো বস্তু গম পাইছোঁ নাই তো এইটো ঠিক আছে তো এইটো মোৰ ৰুম তাৰপিছত তোমাৰ দেখাই আছোঁ নিজৰ বুলি দেই ঠিক আছে তো এইটো ৰুমৰ তোমাৰ বস্তুটো এনেকৈ সোমাই কেনে আহি কিনে তো এই ৰুমটো হ'ব আমাৰ আৰু বাইদেউ ভকৰ এইটো এইটো হ'ব আমাৰ বাইদেউ ভকৰ ৰুম নিজৰ বুলি ঠিক আছে তো এই ৰুমটো হ'ব আমাৰ বাইদেউ ভকৰ গহীনত ঠিক আছে তো এনেকৈ আৰু মানুহ চাৰিটা আমি চাৰিটা চাৰিটা ঠিক আছে তাৰপিছত তাৰপিছত বস্তুটো এইটো হ'ব আমাৰ মাতাচি পিতাচি ভকৰ আমাৰ মাতাচি পিতাচি ভকৰ ৰুম এইটো নিজৰ বুলি এইটো দেখিবলৈ পাইছে এইটো মাতাচি পিতাচি ভকৰ এনেকৈ আৰু নিজৰ বুলি হয় নাই তো বস্তুটো তো বাহিৰে বাহিৰে বান্ধাৰী দেখুৱাইছোঁ নিজৰ বুলি আৰু কেনেকুৱা হৈ আছে বনাই আছে হোৱা কেনে আৰু এক দুই মাহৰ পাছত ওলাই যাব বস্তুটো ঘৰ তো এইটো এনেকৈ বনাই থকা আছে নিজৰ বুলি আপোনালোকে গহীনত চাই লওক ঠিক আছে তো গহীনত চাই লওক মই এইফালে বাউণ্ডাৰীটো দেখুৱাইছোঁ গোটেই ৰাউণ্ডটো দেখাইছোঁ দেই ঠিক আছে বস্তুটো চাই লওক বস্তুটো এতিয়া পেটিকোট ওলমি আছে দেই এইটো এইটো ইগনোৰ কৰিব আকৌ ঘিং নকৰিব আকৌ পেটিকোট দেখিবলৈ ঠিক আছে চাই লওক তো নিজৰ বুলি খেলা খেলটো কি হৈছে গম পাইছে নাই এই কাঁহৰ দব খাইছোঁহে কাঁহটো বেছিকৈ হৈ গৈছে কি খালে ভাল হ'ব বা বস্তুটো কাঁহৰ দব খাইছোঁ কাঁহৰ দব খাই আকৌ বেছিকৈহে হৈছে কি খাব লাগিব তাই কাঁহৰ দবচোন নেখাওঁ নেকি বাৰু নেখালে ভাল হ'ব নেকি বাৰু কাঁহৰ দব খাইছোঁ বেছিকৈ হৈছে হয় বস্তুটো খেলটো নিজৰ বুলি তো এইফালে একদম পূৰা ষ্টাইলত ফুল চুল থ'ব লাগিব ইয়াত বস্তুটো এতিয়া ঘৰটো বনোৱাৰ পিছত ইয়াত একদম ধুনীয়াকৈ ষ্টাইল সজাব লাগিব তাৰপিছত এইটো বগাচি ঘৰটো ভাঙি পেলোৱা হ'ব তো তেনেকুৱা আৰু তো নিজৰ বুলি আমাৰ বাইদেউকো আজি একদম পূৰা বেমাৰ পাই গ'ল আজি একদম পূৰা এইটো জ্বৰ চৰ এইবিলাকে হুচব মাতো আৰু বাইদেউকো আজি পূৰা পাই গ'ল একদম পূৰা গহীনত কেঁকাই আছে দেখাইছোঁ নি আমাৰ বাইদেউ দিছিনে পূৰা কেঁকাই আছে আইজনী পূৰা কেঁকাই আছে পূৰা কেঁকাই আছে আমাৰ বাইদেউ কেঁকাই আছে পূৰা কিটো পূৰা কেঁকাই আছে অলপ পাছত লৈ যাব লাগিব মে আপুনি থাকিলে এ থাকিলে দুপেট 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 বিস্কুট লৈ আহ দে এপেটে মোক দে দুঘেন দুঘেন দে এপেটে দে দে আমাৰ বাইদেউ পূৰা পাই গৈছে মাতাচি ভাত ভাত হ'ল নেকি এ মাতাচি কি বনাইছ আজি বইল খাই নেকি আজি তই অৱস্থা নাই আমাৰ ঘৰ বৰষুণ দিলে একদম কালি বৰষুণ দিলে এইফালে ফুটাই পৰি গ'ল তো বৰষুণ দিলে অৱস্থা নেকি সজা একদম গোটেই পানী পৰে গেলি যায় এই গোটেই ফুটা ওলাই আছে দেখা নাই অৱস্থা বেয়া হৈ যায় আপোনালোকে চাগে ঘিঙিয়ে কৰিব চাগে ঘিং কৰিলেও উপায় নাই আৰু আমি এনেকৈয়ে থাকিব লগা হৈ যায় দুখীয়া মানুহ দুখীয়া কথা তো
অবস্থাটো পাকঘৰ আমাৰ এনেকুৱা একদম পুৰা অৱস্থা নাই পানী পৰি যায় বিশেষকৈ এইফালে ফুটা নহয় জানো এইফালে গোটেই ফুটিলে আছে গোটেই পানী পৰি যায় পানী পোৱাৰ কাৰণে এনেকুৱা হৈ যায় বস্তুটো এইটো ধোঁৱা চাং নে কি বুলি কয় বস্তুটো চালক ইয়াৰ ওলমাই সৈতে থাকে কিবা কিবি বস্তু এইটো খোল পিতায় খোল বজা বস্তুটো বনাও না বনাও বনাম না পাই গৈছোগৈ দেই নিজৰ উলিয়া তই কল পূৰা পকি আছে নিজৰ বুলি কলটো মানে এই বজাৰ বজাৰ আমাৰ পিতায়ে বজাৰ যায় হ'লে তই কালি বজাৰ যাব নোৱাৰিলে নিজৰ বুলি বতৰ বেৰা আছিলে তেনেকুৱাই আৰু